থুরতে দেখ বিদেশৰ খবৰ আহক চাও আজি দিনটোৰ দেখ বিদেশ কৃষকৰ বাবে প্ৰতিশ্ৰুতি জোৱাৰ সমাজবাদী পাৰ্টি নিৰ্বাচনমুখী উত্তৰ প্ৰদেশত নিৰ্বাচনী প্ৰতিশ্ৰুতি লৈ কৃষকৰ কাক চপাৰ প্ৰয়াস দলটো সোমবাৰে সমাজবাদী পাৰ্টিয়ে কৃষকসকলৰ বাবে ঘোষণা কৰিলে জনসংকল্প প্ৰশিক্ষক বিশেষ আঁচনি এই আঁচনিৰ জৰিয়তে কৃষকে খাদ্য শস্য উৎপাদনৰ বাবে লাভ কৰিব ন্যূনতম সমৰ্থিত মূল্য তাৰোপৰি বিনামূলীয়া জলসিঞ্চন কুঁহিয়াৰ খেতিৰ বাবে বিশেষ সুবিধা প্ৰদান কৰাৰো প্ৰতিশ্ৰুতি প্ৰদান কৰা হৈছে কৃষকসকললৈ সূতাবিহীন ঋণ সুদবিহীন ঋণ বীমা তথা পেঞ্চনৰ সুবিধা প্ৰদানৰো অভিলাষী আঁচনি মুকলি কৰিলে অখিলেশ যাদৱৰ সমাজবাদী পাৰ্টীয়ে ইয়াৰ বাহিৰেও খেৰীৰ ভুক্তভোগী কৃষকৰ পৰিয়াললৈ 25 লাখ টকাকৈ আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিলে দলটোৱে এইদৰেই আগন্তুক বিধানসভা নিৰ্বাচনৰ বাবে কঁকালত টঙালি বান্ধিছে উত্তৰ প্ৰদেশৰ মূল বিৰোধী শক্তি সমাজবাদী পাৰ্টীয়ে কভিডৰ চিকিৎসাক লৈ কেন্দ্ৰ স্বাস্থ্য মন্ত্ৰালয়ৰ বিশেষ নিৰ্দেশনা কভিডৰ চিকিৎসাত ষ্টৰেজ ব্যৱহাৰ সীমিত কৰাৰ আহ্বান তাৰোপৰি এণ্টিবায়টিক্স সেৱনৰ ক্ষেত্ৰতো সাৱধানতা অৱলম্বনৰ আহ্বান জনালে কেন্দ্ৰৰ স্বাস্থ্য মন্ত্ৰালয় দেহত অক্সিজেনৰ পৰিমাণ 90 আৰু 93 থকা ৰোগীক অক্সিজেনৰ সহায়ৰ প্ৰয়োজন অক্সিজেনৰ পৰিমাণ 90তকৈ হ্ৰাস পালে তেনে ৰোগীক ICUত ভৰ্তিৰ পৰামৰ্শ আগবঢ়োৱা হৈছে তাৰোপৰি অক্সিজেনৰ প্ৰয়োজন নোহোৱা কভিড ৰোগীক ৰেমডেচিভিৰ প্ৰদান নকৰিবলৈ বিশেষ পৰামৰ্শ আগবঢ়ালে কেন্দ্ৰৰ সংস্থাটোৱে বিপদে লগ এলাই উত্তৰ প্ৰদেশৰ বিজেপিক এইবাৰ উত্তৰ প্ৰদেশত প্ৰতিবাদী কৃষকৰ মিছন UP অভিযান আগন্তুক বিধানসভা নিৰ্বাচনত বিজেপিক ভোটদান নকৰিবলৈ প্ৰচাৰ চলাব ৰাজ্যৰ কৃষক সংগঠনসমূহে ইয়াৰ পূৰ্বে পশ্চিমবংগৰ নিৰ্বাচনৰ সময়তো এনেদৰে বিজেপি বিৰোধী অভিযান চলাইছিল কৃষক সংগঠনসমূহে 21 জানুৱাৰীত উত্তৰ প্ৰদেশৰ লখিমপুৰৰ পৰাই আৰম্ভ হ'ব মিছন UP অভিযান তাৰোপৰি 31 জানুৱাৰীত ৰাজ্যজুৰি পালন কৰা হ'ব বিশ্বাসঘাতকতা দিৱস উল্লেখযোগ্য যে কেন্দ্ৰীয় চৰকাৰে কৃষকৰ প্ৰতিবাদৰ সেৱমানি বাতিল কৰিছিল 30খনকৈ বিতৰ্কিত কৃষি আইন অৱশ্যে ইয়াৰ পাছতো কৃষকৰ বহুকেইটা দাবী পূৰণ নকৰাৰ অভিযোগ উত্থাপন কৰি কৃষক সমাজে প্ৰতিবাদী কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হৈছে আবুধাবিৰ বিমানবন্দৰত সংঘটিত বিস্ফোৰণত নিহত 2 ভাৰতীয়ৰ কাষত ভাৰত চৰকাৰ নিহত পৰিয়ালক প্ৰদান কৰা হ'ব সাহায্য মঙলবাৰে এই আশ্বাস প্ৰদান কৰিলে UAE-স্থিত ভাৰতীয় ৰাষ্ট্ৰদূতে অৱশ্যে সোমবাৰৰ ড্ৰোন আক্ৰমণত নিহত 2 ভাৰতীয়ৰ নাম এই পৰ্যন্ত প্ৰকাশ কৰা নাই ভাৰতীয় দূতাবাসে উল্লেখযোগ্য যে সোমবাৰে ইমেনৰ উগ্ৰপন্থী সংগঠন হাউদিয়ে আক্ৰমণ চলাইছিল আবুধাবিৰ ৰুট এটাকৈ বিমানবন্দৰত এই আক্ৰমণত নিহতসকলৰ ভিতৰত আছিল 2গৰাকীকৈ ভাৰতীয় নাগৰিক হাউথিৰ এই আক্ৰমণত জড়িত দোষীক কঠোৰতম শাস্তি প্ৰদানৰ আশ্বাস দিলে UAE-ৰ বৈদেশিক মন্ত্ৰালয় বিহাৰৰ কৃষক আন্দোলনত জড়িত NDA-ৰ বিত্তজোঁট JDU নেতা তথা ৰাজ্যখনৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰক লৈ অসন্তুষ্টি বাঢ়িছে মিত্ৰদল বিজেপি নীতিশ কুমাৰক মুকলি সমালোচনা বিহাৰৰ বিজেপি সভাপতি সঞ্জয় জয়ছৱালৰ সম্প্ৰতি নাট্যকাৰ দয়া শংকৰ সিন্হাক পদ্মশ্ৰী আৰু সাহিত্য একাডেমী প্ৰদানক লৈ বিহাৰত আৰম্ভ হৈছে বিতৰ্ক পূৰ্বতে এইগৰাকী নাট্যকাৰে সম্ৰাট অশোকক ঔৰংগজেৱৰ সৈতে তুলনা কৰিছিল যাৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ এই সিদ্ধান্তক মুকলিকৈ সমালোচনা কৰিছে নীতিশ কুমাৰৰ JDU দলে দয়া শংকৰ সিংহাৰ পদ্মশ্ৰী প্ৰত্যাহাৰৰ দাবী জনাই প্ৰধানমন্ত্ৰীকো টুইট কৰিছে বহু JDU নেতাই ইয়াক লৈ এতিয়া দুভাগত বিভক্ত হৈছে বিহাৰত NDA-ৰ মিত্ৰজোঁট কোনে নেতৃত্ব বহন কৰিব ভাৰতৰ টেষ্ট ক্ৰিকেট দলক ইয়াকে কেন্দ্ৰ কৰি দেশত ক্ৰিকেট অনুৰাগীৰ মাজত চলিছে ভিন্ন জল্পনা কল্পনা কাৰণ ভাৰতীয় টেষ্ট দলৰ হঠাৎ নেতৃত্ব ত্যাগ কৰিছিল বিৰাট কোহলীয়ে এই ক্ষেত্ৰত বিভিন্নজনৰ নাম উৎসাহিত হৈছে কোহলীৰ উত্তৰসূৰী হিচাপে অধিনায়কৰ পদৰ বাবে সকলোতকৈ আগত আছে ৰোহিত শৰ্মাৰ নাম কাৰণ ৰোহিত শৰ্মা ইতিমধ্যে নিয়োজিত হৈ আছে দলৰ উপ অধিনায়ক হিচাপে তাৰোপৰি কেইবাগৰাকীও প্ৰাক্তন ভাৰতীয় তাৰকাই উদাহৰণ কৰিছে লগতে ভাৰতৰ টেষ্ট অধিনায়ক হিচাপে চৰ্চিত হৈছে অভিজ্ঞতা সম্পন্ন বলাৰ ৰবিচন্দ্ৰন অশ্বিনীৰ নামো দেশত হ্ৰাস পাইছে কভিড পৰীক্ষাৰ হাৰ বিভিন্ন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত ৰাজ্যৰ পৰিসংখ্যাই পৰিস্ফুট কৰিছে দেশত কভিড পৰীক্ষাৰ হাৰ ইয়াৰ পৰিপ্ৰেক্ষিতত কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশ ৰাজ্যসমূহলৈ শীঘ্ৰে বৃদ্ধি কৰক কভিড পৰীক্ষাৰ হাৰ যিসকল লোকৰ দেহত কভিডৰ লক্ষণ ধৰা পৰিছে সেইসকলৰ পৰীক্ষা কৰাটো উচিত বুলি মন্তব্য কৰা হৈছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ অতিৰিক্ত সচিব আৰতি আহুজাই আজি প্ৰকাশ কৰিলে এই তথ্য এখন বিশেষ বিমান ৰকেটৰ সমানেই বেগী X-15 নামৰ এই বিমানখনে সম্প্ৰতি লাভ কৰিছে বিশেষ চৰ্চা
আমেরিকার নির্মিত এই বিমানের গতিবে শব্দতকৈ সাত গুণ বেশি বেগী অত্যাধুনিক প্রযুক্তিরে নির্মিত এই বিশেষ বিমানখন। নর্থ আমেরিকার X-15 বিমানখন আসলতে রকেট চালিত সুপারসনিক বিমান, যাক আমেরিকার বায়ুসেনা বিভাগে নির্মাণ করে উলিয়াইছে। মানব চালিত বিমানের ক্ষেত্রে এই X-15 হয়েছে সকলতকৈ দ্রুতবেগী বাহন। রাশিয়ার সঙ্গে হয়ে থাকা আমেরিকার শীতল যুদ্ধর বাবে দেশখনে এই বিমানের নির্মাণ করে উলাইছে বলে মত পোষণ করেছে প্রতিরক্ষা বিশেষজ্ঞসকলে। পুনের এবার প্রমাণ হল ভারতের ভূমিত রঙা চীনের আগ্রাস। পেংগং হ্রদত চীনে নির্মাণ করে উলিয়াইছে 400 মিটার দৈর্ঘ্যর এখন দলং। পূর্বে বিভিন্ন মাধ্যমত এই অভিযোগ উত্থাপিত হয়ে আহিছিল যদিও ভারত চীন উভয়ে নস্যাত করে আহিছিল এই কথা। শেহতীয়াকৈ উপগ্রহর দ্বারা সংগ্রহ করা এখন ছবি আবদ্ধ হয়েছে চীনের এই ভয়ঙ্কর আগ্রাসনের দৃশ্য। উপগ্রহ চিত্রত স্পষ্ট রূপত দেখা গৈছে লাদাখের দুর্গম এলাকা দলং নির্মাণের বাবে কেন সহ চীনা সৈন্যর তহত। লাদাখের দক্ষিণ অংশত নির্মাণ করে থাকা হয়েছে এই বিশেষ দলংখনের। উল্লেখযোগ্য যে বিগত বর্ষত এই অঞ্চলতেই সমূহ সমরত মিলিত হয়েছিল ভারত আর চীনা সৈন্য। এই দলং নির্মাণে ভারতলৈ কহিয়াই আনিছে প্রচণ্ড ভাবুকি। অবশ্যই এই মুহূর্তত ভারতের তরফেরপৰা প্রকাশ করা নাই কোনো ধরনের প্রতিক্রিয়া। কৃত্রিম সূর্যর পিছত এইবার কৃত্রিম চন্দ্র নির্মাণ করে উলিয়াইছে রঙা চীনে। চীনের মহাকাশ গবেষণা প্রতিষ্ঠানে নির্মাণ করে উলিয়ালে বিশ্বর প্রথমটো কৃত্রিম চন্দ্র। এই অসম্ভবকো সম্ভব করে তুলিছে চাইনা ইউনিভার্সিটি অব মাইনিং এন্ড টেকনোলজির এদল বিজ্ঞানীয়ে। প্রতিষ্ঠানটির অধ্যাপক লি রুইলিয়ে বাস্তব রূপ দিয়ে এই সমগ্র প্রকল্পটি। চন্দ্রত মানুষের বসতি স্থাপন করার লক্ষ্য আগত রাখিয়ে নির্মাণ করা হয়েছে এই কৃত্রিম চন্দ্রটি। ইয়ার দ্বারা চন্দ্রর গতিবিধি তথা পরিবেশ সম্পর্কে অধিক তথ্য জানাবার সুযোগ লাভ করব মানব জাতিয়ে। উল্লেখযোগ্য যে কেদিনমান পূর্বে সূর্যতকৈও 7 গুণ অধিক তাপমাত্রার কৃত্রিম সূর্য নির্মাণ করে উলিয়াইছিল চীনের এদল বিশেষ বিজ্ঞানীয়ে।